এইফালে আজি সখী ঘৰত বিহু খাবলৈ আহিলোঁ দেই। লগতে আহিছে বৌ মানে অনুৰণৰ মাক দেই। আপোনালোকে ভিডিঅ'ত দেখি থাকে হয়তো, মোৰ লগত পোৱালি এটা বনাই থাকে অনুৰণ, তাৰ মাক। আৰু এইফালে অনুৰণৰ পেহীয়েক আৰু অনুৰণৰ আইতাক। আহিছোঁ আজি অনুৰণৰ পেহীয়েকৰ তাত, মানে মোৰ সখীজনী তাত। মানে তাৰ পেহীয়েক ঢেৰ আছে, মোকহে পেহী বুলি নকয়, মি বুলি মাতে আৰু নাম কাৰি মাতে, মানে মোক চিমি বুলি মাতে। চিমিটো নুফুটে কাৰণে মি হৈ থাকে অকলকে, মিটো লাষ্টত অকল ফুটে। মই টুটু পানী খাইছোঁ। অঁ খাই ল তাৰপিছত ক'বা। গৰম নেকি পুৰিলে হে হয় গৰম। ইমান মিছা কথা কোৱা, ইমান গৰমখিনি খাই দিয়া পুৰি আজি ঠাণ্ডাখিনি নাপাইছা। মই ভিডিঅ' কৰিছোঁ আকৌ, হাই গেছ কৰি দিয়া। নহ'লে মই মনচেং ভাইটিক ল'ম, নহ'লে বা কাৰোবাক ল'ম, বেলেগ ভণ্টি এজনীক ল'ম, তোমাক নল'ম। তোমাক ল'ব লাগিব নহয়, তোমাক ল'ম। হাই গেছ কৰি দিয়া তেতিয়াহ'লে। মোৰ ভিডিঅ' চাব দেই। কৈ দিয়া ঠিক আছে। ৰ'বা দেখাইছোঁ। 4, 5, 6, 8, 8 কেলে মাৰিছা নো? এতিয়া মামাম খাম আমি। অঁ চাওঁ ভাত খালেও নাচে। হেই নাচিব আমাৰ ককাই দিওঁ। হেই তাত নাযাবা, তুমি মাম খাম মছলা খাই লওঁ মাম। ঐ খোৱা জল্দি। মোক মাটি মানুহ জানো সেইখিনি মোক কওঁ একদম মানে অকণমান নামটো অকল নামটো। মই আৰু নাজানো মাছ মাংস মই বিলাব নাজানো সঁচাকৈ। মই চব বিলাই দিম, মাছ মাংস নকওঁ। যাওঁগে। ভাত খাব আহিছে, ভাত খাম আমি। এই চাই আছে মানে কি আছে বহা খা জলদি পিটিম। বৰ খং দি আছে চা, ইমান ডাঙৰকৈ পাই আহি পাব। আঠা তোমাৰ আঠা। মই খাওঁ দেই কৈ দিয়া আকৌ, নকলা যে খাওঁ দেই বুলি। মই খাওঁ দেই কৈ দিয়া আকৌ। আজি পাৰ্টি খাইছো দেই। হাই গাইছ, আমাৰ ননন ঘৰত পাৰ্টি খাইছো। খাইছো কৈছো ক। চিপ খাইছো আমি পাৰ্টি খাইছো ক আমি কচাই খাইছো ক। কি চব্জি? অঁ এইডোখৰ দি দে। আমি খালো নালাগে। নিমখ দিওঁ চিম্বাই। অঁ দি দে জলকীয়া নো চাবাচোন পাব পাৰে। মই পোৱালে নিজে লৈ ল'ম যদি লাগে। নিমখ জলকীয়া নালাগে ন? দে খাম ন? নাখাবি, ৰখি থাক, মই বহি লওঁ। অঁ নাই খোৱা। বাতিটোতে শুকিছো মই। এফালে আমাক ভাত খাবলৈ ৰখালে। এয়া মাটি দালি বনাইছে, ব্ৰইলাৰ মাংসৰ, তাৰপাছত মাছ আৰু ঔটেঙা দি বনাইছিলে, চালাড, লগতে কবি, আলু আৰু লাই আৰু মটৰ বনাইছিলে। আৰু এয়া দেখুৱাই ল'লোঁ থালিখন আৰু খাই লওঁ আমি এতিয়া। আৰু ইফালে খাই বৈ মেলি হৈ গ'ল। এতিয়া যাবলৈ ওলাইছোঁ আৰু আহিবলৈ ওলাইছোঁ আৰু ঘৰ। ককাক বাই বাই কৈ দিয়া। আইতা বাই বাই কৈ দিয়া। আইতা বাই বাই কৈ দিয়া। বাই বাই কৈ দিয়া। হেৰি অকমান